নমস্কার বন্ধু, সকল ফ্রেন্ডস, আমি সেলামত, আপোনালোকক পুনৰবাৰ স্বাগত জনাইছোঁ। আকৌ আহিছোঁ আপোনালোকৰ মাজত নতুন এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ ফালে। আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ লগত আলোচনা কৰিম সোণৰ বিষয়ে। 22 কেৰেট আৰু 24 কেৰেট সোণৰ পাৰ্থক্য কি, সেইটো মই আপোনালোকক জনাই দিম এইটো ভিডিঅ'টোৰ জৰিয়তে। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণভাৱে স্কিপ নকৰাকৈ চাব। বলক আৰম্ভ কৰোঁ। এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' সদায় নিয়মিতভাৱে পাই থাকিবলৈ হ'লে আমাৰ চেনেলটো এনেকৈ ছাবস্ক্রাইব কৰিব। ছাবস্ক্রাইব কৰাৰ পিছত বেল আইকনটোত ক্লিক কৰি ফালে অল ন'টিফিকেশ্যন ৰাখি দিব। ৰাখি দিলে কি হ'ব, মই যেতিয়াই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপলোড কৰিম আপোনালোকে সকলোতকৈ আগত ন'টিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। 22 কেৰেট আৰু 24 কেৰেট সোণৰ পাৰ্থক্য কি জানেনে? 22 কেৰেটক কিয় কোৱা হয় 9-16 গোল্ড বুলি আপোনালোকে জানি লওক। এইটো ভিডিঅ'ত মই আপোনালোকক জনাই আছোঁ। প্ৰতিজন লোকৰ জীৱনত কেতিয়াবা নহয় কেতিয়াবা সোণ কিনা প্ৰয়োজন হৈ পৰে। কাৰণ বিনিয়োগ হ'ব পাৰে বা বিয়া, জন্মদিন, উপহাৰ আদিৰ বাবে গহনা বনোৱা। কিন্তু যেতিয়াই সোণ কিনা হয় তেতিয়া দোকানীয়ে এই কথা নিশ্চয় সোধে যে সোণ 24 কেৰেটৰ লাগে নে 22 কেৰেটৰ। আপুনি জানেনে এই 24 কেৰেট আৰু 22 কেৰেটৰ মাজত পাৰ্থক্য কি? যদি আপুনি জানে তেন্তে ভাল কথা, আৰু যদি নাজানে তেন্তে আমি আপোনাক ইয়াৰ বিষয়ে জনাবলৈ লৈছোঁ। কেৰেটৰ পোনপটীয়া সম্পৰ্ক বিশুদ্ধতাৰ সৈতে। কেৰেট যিমানে বেছি হ'ব সোণ সিমানে বিশুদ্ধ হ'ব। ইয়াক 0-24 ৰেটিং কৰা হয়। অৰ্থাৎ আপুনি বুজিব লাগিব যে 24 কেৰেট সোণৰ আটাইতকৈ বিশুদ্ধ ৰূপ, আৰু 24 কেৰেট আৰু 22 কেৰেটৰ মাজত পাৰ্থক্য কেৱল বিশুদ্ধতা। 24 কেৰেট সোণ 99.9% শুদ্ধ হয়। আপুনি সাধাৰণতে শুনিবলৈ পায় যে একেবাৰে বিশুদ্ধ সোণ, তেন্তে একেবাৰে বিশুদ্ধ সোণৰ অৰ্থ হ'ল তাত কোনো আন ধাতু মিহলি নাথাকে। লগতে আপুনি এই কথাও জানি থোৱা ভাল যে 24 কেৰেট সোণৰ ওপৰত কোনো সোণ নাই। ভাৰতত 24 কেৰেট সোণৰ দাম প্ৰতিদিনে সলনি হৈ থাকে। 24 কেৰেট সোণৰ দামো 22 কেৰেট সোণত 22 ভাগ সোণ থাকে আৰু 2 ভাগ আন ধাতুৰ মিশ্ৰণ থাকে। আন ধাতু মানে জিংক আৰু কপাৰ হ'ব পাৰে। 22 কেৰেট সোণৰ তুলনাত 22 কেৰেট সোণ কঠিন হয়। ইয়াৰ কাৰণ হ'ল ইয়াত মিহলোৱা আন ধাতু। 22 কেৰেট সোণ গহনাৰ বাবে ভাল বুলি কোৱা হয়। 22 কেৰেট সোণক 961 গোল্ড বুলিও কোৱা হয়। কাৰণ ইয়াত 91.62% বিশুদ্ধ সোণ থাকে। তো আপোনালোকে নিশ্চয় জানিব পাৰিলে 22 কেৰেট সোণ আৰু 24 কেৰেট সোণৰ মাজত কি পাৰ্থক্য আপোনালোকে নিশ্চয় জানিব পাৰিলে। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰি দিব, আৰু আমাৰ চেনেলত যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো অল ন'টিফিকেশ্যন ৰাখি দিব। কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপোনালোকৰ বাবে সদায় আনি থাকোঁ। আপোনালোকে সকলোতকৈ আগত ন'টিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।